দলু চাহবাগিচাৰ উচ্ছেদ আছিল নেকি অসম চৰকাৰৰ এটা উদ্দেশ্য প্ৰণোদিত পৰিকল্পনা? গ্ৰীণফিল্ড এয়াৰপৰ্ট নিৰ্মাণৰ নামত ৰাজ্য চৰকাৰে মিথ্যাচাৰৰ আশ্ৰয় লৈছিল নেকি? বিমানবন্দৰ নিৰ্মাণৰ বাবে যি ঠাইত ভূমি অধিগ্ৰহণ কৰা হৈছিল তাত বিমানবন্দৰ নিৰ্মাণৰ কোনো পৰিকল্পনাই নাই ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ। এটা আৰ টি আই উত্তৰত এই কথা প্ৰকাশ কৰিছে ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণে। আৰ টি আই উত্তৰত প্ৰাধিকৰণে প্ৰকাশ কৰা মতে দেশৰ মুঠ 21টা স্থানত গ্ৰীণফিল্ড এয়াৰপৰ্ট নিৰ্মাণ হ'ব, কিন্তু এই 21টা স্থানৰ ভিতৰত দলু চাহবাগিচা অন্তৰ্ভুক্ত হোৱা নাই। উল্লেখযোগ্য যে গ্ৰীণফিল্ড এয়াৰপৰ্ট নিৰ্মাণৰ অজুহাত দেখুৱাই অসম চৰকাৰে দলু চাহবাগিচাৰ এটা বৃহৎ অংশ উচ্ছেদ কৰিছিল। চৰকাৰৰ এই চৈৰাচাৰী সিদ্ধান্তৰ বিৰুদ্ধে ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। উচ্ছেদৰ বিৰোধিতাৰে দলু চাহবাগিচাৰ লগতে সমগ্ৰ ৰাজ্যতে চাহ শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিল, কিন্তু এনে প্ৰতিবাদৰ পাছতো গা লৰা নাছিল অসম চৰকাৰৰ। কিন্তু এতিয়া ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণে প্ৰকাশ কৰা এই প্ৰতিবেদনত দলু চাহবাগিচাত কোনো বিমানবন্দৰ নহয় বুলি নিশ্চিত হৈছে। তেনেস্থলত অসম চৰকাৰে এইদৰে ভুৱা প্ৰচাৰ চলাইছিল কিয় তাক লৈ সন্দেহৰ সৃষ্টি হৈছে। কোনো বৃহৎ পুঁজিপতিৰ স্বাৰ্থত অসম চৰকাৰে বাগিচাৰ মাটি মুকলি কৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈছিল নেকি সেয়াও এটা সন্দেহৰ বিষয় হৈ পৰিছে। অনাগত সময়ত এই বিষয়ক লৈ অসম চৰকাৰে কি মন্তব্য প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।